সামৰণি পৰিল টকিঅ' পেৰালিম্পিক। পেৰালিম্পিকৰ ইতিহাসত ভাৰতৰ সৰ্বশ্ৰেষ্ঠ প্ৰদৰ্শন, 19টা পদকেৰে তালিকাৰ 24 সংখ্যক স্থানত ভাৰত। টকিঅ' অলিম্পিকৰ পিছত টকিঅ' পেৰালিম্পিকতো ভাৰতৰ খেলুৱৈয়ে আগবঢ়ালে আশানুৰূপ প্ৰদৰ্শন। পেৰাঅলিম্পিকৰ অন্তিম দিনাও শীৰ্ষত উৰিল ভাৰতীয় পতাকা। পেৰাঅলিম্পিকৰ পডিয়ামত অন্তিম দিনাও বাজিল জনগণ মন। ভাবিনা বেন পেটেলে আৰম্ভ কৰা পদক জয়ৰ যাত্ৰা টকিঅ' পেৰাঅলিম্পিকৰ অন্তিম দিন পৰ্যন্ত অক্ষুণ্ণ ৰাখিলে ভাৰতীয় এথলিটে। দেওবাৰে অন্তিমটো দিনত ভাৰতে লাভ কৰিলে দুটাকৈ পদক। পেৰা বেডমিণ্টনৰ পুৰুষৰ SA6 শাখাত ভাৰতৰ কৃষ্ণনাগৰৰ স্বৰ্ণজয়। হংকঙৰ প্ৰতিপক্ষ সুমন কাইক পৰাভূত কৰি পেৰাঅলিম্পিকৰ পঞ্চমটো তথা অন্তিমটো স্বৰ্ণজয় কৰিলে কৃষ্ণনাগৰে। আনহাতে দেওবাৰে পেৰা বেডমিণ্টনৰ SL4 শাখাত ৰূপৰ পদক জয় কৰিলে ভাৰতৰ সুহাস যতিৰাজে। যতিৰাজ পেৰাঅলিম্পিকত পদক জয়ী প্ৰথমজন IAS বিষয়া। নয়দাৰ জিলা দণ্ডাধীশ ৰূপে কৰ্মৰত যতিৰাজ। যতিৰাজক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও দেওবাৰে ফোনযোগে শুভকামনা জ্ঞাপন কৰে। টকিঅ' পেৰাঅলিম্পিকত ভাৰতে জয় কৰিলে 5টা সোণ, 8টা ৰূপ আৰু 6টা ব্ৰঞ্জৰ পদক। পেৰাঅলিম্পিকৰ ইতিহাসত এয়া ভাৰতৰ সৰ্বশ্ৰেষ্ঠ প্ৰদৰ্শন। ইয়াৰ পূৰ্বলৈকে পেৰাঅলিম্পিকত মুঠ 12টা পদক জয় কৰিছিল ভাৰতে। ভাৰতে 2016ৰ ৰিঅ' পেৰাঅলিম্পিকত মাথো 4টা পদক জয় কৰিছিল। টকিঅ' পেৰাঅলিম্পিক কেৱল পদকৰ সংখ্যাৰেই নহয়, অভিলেখৰ ক্ষেত্ৰতো ভাৰতে সুনাম গঢ়িবলৈ সক্ষম হয়। পুৰুষৰ জেভলিন থ্ৰ'ত সুমিত আন্তিলে গঢ়িলে বিশ্ব ৰেকৰ্ড। মহিলাৰ 10 মিটাৰ এয়াৰ শ্বুটিঙত অবনী লেখাৰুৱে স্পৰ্শ কৰিলে বিশ্ব ৰেকৰ্ড। মিক্সড 50 মিটাৰ পিষ্টলত মনীষ নাৰৱালে গঢ়িলে পেৰাঅলিম্পিক ৰেকৰ্ড। পুৰুষৰ হাই জাম্পৰ T47 শাখাত নিশাত কুমাৰে গঢ়িলে এছিয়ান ৰেকৰ্ড। পুৰুষৰ হাই জাম্পৰ T64 শাখাত প্ৰবীণ কুমাৰে গঢ়িলে এছিয়ান ৰেকৰ্ড। পেৰাঅলিম্পিকত ভাৰতে লাভ কৰা এই সফলতাই কেৱল বিশেষভাৱে সক্ষম খেলুৱৈসকলকে নহয়, আন খেলুৱৈকো নিশ্চয়কৈ অনুপ্ৰাণিত কৰিব। স্পৰ্টছ ডেস্ক, দ্য নিউজ প্লাছ।